বালি গোসানীক সন্তুষ্ট কৰিবলৈ শিশু বলি। কালিসাধকৰ প্ৰৰোচনাত নিজৰ চাৰিবছৰীয়া কন্যাক এজন চাহ শ্ৰমিকে বলি দিয়াৰ সন্দেহ। সোণাৰীৰ চফ্ৰাই চাহ বাগিচাত চাঞ্চল্যকৰ ঘটনা। আৰক্ষীৰ জালত নিজ সন্তানক বলি দিয়াৰ অভিযোগত অভিযুক্ত পিতৃ কালিসাধকসহ তিনি অভিযুক্ত। পিতৃকো সোধপোছ কাৰণে আমি এতিয়া আনিছোঁ, তেওঁকো সোধপোছ কৰি আছোঁ, কিয় যে তেওঁ এটা ইনডিফাৰেণ্ট কেৰেক্টাৰ শ্ব' কৰি আছে। পিতৃ এজন হ'লে যদি সৰু বাচ্চা হেৰাই যায় বা সৰু বাচ্চা যদি এনেকৈ মাৰ্ডাৰ হয় তেতিয়াহ'লে তেওঁ এটা মানে নেচাৰটো ডিফাৰেণ্ট হ'লহেঁতেন। চাফ্ৰাই বাগিচাৰ চিংলু লাইনৰ বাসিন্দা এই লোকজনৰ নাম অন্তা মুণ্ডা। তেওঁৰ চাৰিবছৰীয়া কন্যা সন্তানটি নিৰুদ্দিষ্ট হৈছিল যোৱা 8 আগষ্টৰ নিশা। পিছদিনা থানাত পঞ্জীয়ন হৈছিল গোচৰ। 8 তাৰিখে ৰাতি এটা পৰিয়ালৰ সৰু ছোৱালী এজনী 4 বছৰীয়া, তেওঁ যেতিয়া নিজৰ আৰু বেলেগ ছিষ্টাৰ্ছৰ লগত আইতাকৰ লগত শুই আছিলে, তেওঁ ৰাতি হেনো তাইক কোনোবাই দাঙি ঘৰৰ পৰা লৈ গ'ল আৰু দেউতাকো সেই ঘৰতে বাৰাণ্ডাত শুই আছিলে। কিন্তু ঘটনাৰ প্ৰায় 48 ঘণ্টা উকলি যোৱাৰ পিছত 10 আগষ্টৰ নিশা নিৰুদ্দিষ্ট কন্যা শিশুটিৰ মৃতদেহ উদ্ধাৰ হয় চিংল নৈত। ইয়াৰ লগে লগে আৰম্ভ হয় অনুসন্ধান। এয়া একেটা শ্ৰমিক লাইনৰে বাসিন্দা বগাধৰ মুণ্ডাৰ ঘৰৰ চৌহদত থকা কালি থান। বগাধৰ মুণ্ডাৰ যিহেতু কালিসাধক ৰূপে পৰিচয়, তেওঁৰ কালিস্থানতে সন্দেহবশতঃ স্থানীয় লোকৰ অভিযোগৰ ভিত্তিত উপস্থিত হয় আৰক্ষীৰ দল আৰু স্থানীয় লোক। আৰু কালি থানৰ মাটিৰ থাপোনাৰ তলত কেঁচা বেলপাত আৱিষ্কাৰ কৰে ৰাইজে। ইয়াৰ পৰাই খুব কম সময়ৰ ভিতৰতে এই কালি থানত কালি পূজা হৈ যোৱাৰ সন্দেহ উপজে ৰাইজৰ মনত। নিশাই স্থানীয় আৰক্ষীয়ে অন্তা মুণ্ডা, বগাধৰ মুণ্ডা আৰু ৰাজু মুণ্ডা নামৰ 3জনক আটক কৰে। নিশাই থানালৈ অনা হয় স্থানীয় কেইবাগৰাকী পুৰুষ মহিলাক। কিন্তু ঘটনা সন্দৰ্ভত বেছিভাগৰে ভাষ্য বিভ্ৰান্তিকৰ। ইতিমধ্যে এই ঘটনা সন্দৰ্ভত সোণাৰী থানাত ভাৰতীয় দণ্ডবিধিৰ 457, 448, 363 এ ধাৰাৰ অধীনত গোচৰ ৰুজু কৰা হৈছে। গোচৰ নম্বৰ 162/21। জোৰদাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। যিহেতু মৃত অৱস্থাত উদ্ধাৰ হোৱা কন্যা শিশুটি নিশা নিজ ঘৰৰ শোৱাপাতিৰ পৰাই নিৰ্দিষ্ট হৈছিল, তেনেথলত দেউতাক অন্তা মুণ্ডাৰ বিৰুদ্ধে উঠা অভিযোগ বিশেষ গুৰুত্ব সহকাৰে লৈছে আৰক্ষীয়েও। সোণাৰীৰ পৰা মৃতুপৰ্ণ গগৈৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।